আৰু আজি আমি ৰাতি ভিডিঅ' আৰম্ভ কৰিছোঁ। আমি এতিয়া গধূলি এনেই এবাৰ ওলাই যাব ওলাইছোঁ, বহুদিন যোৱাও নাই। আৰু এয়া বিহু, চ' আজি তাইকো লৈ যাম। এতিয়া আমি ওলাই লওঁ, এয়া আমাৰ কাপোৰবিলাক ওলাই থৈ দিছোঁ। এতিয়া আমি এনেই এবাৰ চকৰ ফালে ওলাই যাম, বজাৰ বহে আমাৰ ইয়াতে। আজি যিহেতু মঙলবাৰ, চৰি আজি যিহেতু শনিবাৰ, আৰু শনিবাৰ আৰু মঙলবাৰে বহে। আৰু এয়া আমাৰ পিহুই কাপোৰ পিন্ধি আছে, তাই ৰেডি হৈ গ'ল। তাইক এটা বেলেগ চোলা পিন্ধাইছিলোঁ, কিন্তু চোলাটো তাই ডাঙৰ হৈ গ'ল, সেইবাবে এইটো পিন্ধাই দিলোঁ আকৌ। আমাৰ বিহুক বাবু বাবু লাগিছে আজি। আৰু আমি ঘৰৰ পৰাই ওলালোঁ। ওলাই এইটো ইয়াতে আন্ধাৰ হৈ আছে, লাইট কম, এইখিনিত অলপ আগত পোহৰ আছে, আৰু ইয়াতে পোহৰ পাই গ'লোঁ। আৰু এই ট্ৰাকবোৰ ৰাস্তাৰ কাষত কিয় ৰখি আছে জানেনে? কাৰণ ইয়াতে আমাৰ ষ্টেচনত বস্তুবিলাক নামায়, যিবিলাক বস্তু আহে সেইবিলাক ইয়াতে নামায়, নামি পেলাই ইয়াতে গুদামে গুদামে পঠাই দিয়ে ট্ৰাকবিলাকত। আৰু এইটো হৈছে ষ্টেচন, এইটো হৈছে ষ্টেচনটো, আৰু ইয়াত ৰে'লগেটত এইটোতো পামে, এই ট্ৰেফিক জামটোতো পামে। আচলতে গাড়ীবিলাক ইফালৰ গাড়ী সিফালে আহিব নিদিয়ে, সিফালৰ গাড়ী সিফালে আহিব নিদিয়ে, সেইবাবে জাম হৈ যায় বেছিকৈ। আৰু এয়া আমি বজাৰ আহি পালোঁ, এইখনে হৈছে আমাৰ বজাৰ। আৰু ইয়াতে থিয়েটাৰৰ টিকট দি আছে, তাৰ গান বাজি আছে কাষতে। গধূলি এনেকৈ ওলাই আহি কোনে কোনে ভাল পায় কমেণ্টত জনাবচোন। মই বহুত ভাল পাওঁ গধূলি এনেকৈ ওলাই আহি, পুৰা শান্তি, ঠাণ্ডাও নাই গৰমো নাই, গধূলি আহি ভাল লাগে সেইবাবে। আৰু এয়া চাওক, ইয়াতে ইয়াতে মঙলবাৰ আৰু শনিবাৰে বজাৰ বহে, আৰু ইয়াতে চব পায়, যি লাগে আপোনাক চব পাব, কাপোৰৰ পৰা চব্জিৰ পৰা যি লাগে চব পাব। আৰু এয়া চাওক কিমান দোকান বহিছে, আৰু অলপ আগতে অলপ আগুৱাই গৈ পাম আমি ইয়াতে খোৱা দোকান, সেইবিলাক দেখিছে। আৰু এইফালেৰে এইমছ আকৌ যায়, এইফালেৰে গৈ থাকিলে এইমছখন পাব। আগতে এইমছখন যেতিয়া খোলা দিয়া নাছিল তেতিয়া ইয়াতে ৰাস্তাতে বজাৰ বহিছিল, কিন্তু এতিয়া যিহেতু এইমছখন খোলা দিছে সেইবাবে ৰাস্তাত বজাৰ নহয়, অলপ চাইডত দেখি বজাৰখন বহে। আৰু সেইখন হৈছে এইমছ, এই এইমছৰ সেইটো গেটটো। আৰু আমি অহেতি এইফালেৰে এনেকৈ ঘূৰি ওলাই যাম। আমি এনেই আহিছিলোঁ আজি, মানে ঘৰত থাকি থাকি মানে আমনি লাগিছিল, সেইবাবে এবাৰ ওলাই আহিছিলোঁ। আৰু আমি ফুৰি আহি ইয়াৰ ৰেষ্টুৰেণ্টত বহিলোঁ। এতিয়া ইয়াতে কিবা এটা অৰ্ডাৰ দিওঁ, অৰ্ডাৰ দিয়াৰ পিছত ইয়াতে খাই লৈ ঘৰলৈ যাম। আজি ইয়াতে খাই যাম, আজি ঘৰত ভাত নাখাওঁ। আমি দিলোঁ বিৰিয়ানী অৰ্ডাৰ, আৰু আহোঁতে অলপমান টাইম লাগিব, সেইবাবে ইয়াতে বহি আছোঁ। আৰু আজি ভোক লৈ আহিছোঁ, কোনদিনা বাৰু তাইক নানো, আজি লৈ আহিছোঁ। তাইও ক'তো যোৱা নাই এইকেইদিন, সেইবাবে তাইকো লৈ আহিলোঁ আকৌ ফুৰাব গধূলি। আজি সেইবাবে সোনকালে আহিছোঁ, তাকে লৈ আহিছোঁ যাতে। আৰু এয়া আমাৰ বিৰিয়ানী আহি গ'ল, এয়া চাওক আমি ফুল প্লেট অৰ্ডাৰ দিছিলোঁ, এতিয়া খাই চাম কেনেকুৱা হৈছে। আৰু মই খাই থাকোঁতে বিহুকো লগা হ'ল, তাইক বেলেগ দিয়া নাই, এটা দুটা ভাত মুখত দিছোঁ, তাইক লগা আছে নহ'লে তাই হাতেদি লাৰে যদি নিদিওঁ, চ' তাই সেইবাবে এটা দুটা ভাত তাইকো মুখত দিছোঁ আৰু মই খাইছোঁ। আমি বজাৰৰ পৰা আহি পোৱাত দেৰি হ'ল, আৰু বিহু এতিয়া খোলে, আৰু তাই এতিয়া টোপনি গৈছে। আজি ভিডিঅ'টো ইয়াতে সম্পূৰ্ণ কৰিলোঁ, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা আছে। এইটো সৰু ভিডিঅ' আছিল, বজাৰত গৈছিলোঁ সেইকাৰণে বনালোঁ। চ' আৰু নেক্সট ভিডিঅ' লগ পাইছোঁ।